আসসালামু আলাইকুম। বহুত দিনৰ মূৰত আজি ভিডিঅ' কৰি আছোঁ। এতিয়া ৰাতিপুৱা 10টা বাজিছে আৰু আজি হৈছে 28 এপ্ৰিল ছানডে। মই প্ৰায় দুসপ্তাহৰ বেছি হ'ল মই ভিডিঅ' কৰা নাই, ব্লগ বনোৱা নাই। বনাম বুলি ভাবি থাকোঁ কিন্তু বনোৱা হোৱা নাই। মানে ঈদ যোৱাৰ পিছত যিখিনি ভিডিঅ' কৰিছিলোঁ তাৰপিছত আৰু বেলেগ একো ভিডিঅ' কৰা নাই, কাৰণ ঈদৰ পিছত মানুহ বহুত আহিলে, আমি দাৱাত দিলোঁ, তাৰপিছত আমাকো দাৱাত দিলে, তেনেকৈ মানে ভিডিঅ' মই এডিটিঙে কৰিব পৰা নাই। ঈদৰ পিছদিনাৰ যে ভিডিঅ' যোৱা ভিডিঅ'টো দিলোঁ সেইটো ভিডিঅ'ই এডিট কৰিব পৰা নাই, সেইকাৰণে সেইটো ভিডিঅ' এডিট নকৰাৰ কাৰণে মই বেলেগ একো বনোৱাই নাই। গতিকে তেনেকৈ আৰু অলপ চলপ অসুখো হ'ল মাজতে, অসুখ ভাল পালোঁ তাৰপিছত এলাহ লাগি গ'ল। যেতিয়া অট'মেটিকেলি বস্তু এটা ডেইলি কৰি থাকিব তেতিয়া সেইটো বস্তু অভ্যাস হৈ যায়, কিন্তু যেতিয়া গেপছ এটা দিয়া হয় মাজতে, গেপছটো দিলে ইমান এলাহ লাগে, সেইকাৰণে অসুখ ভাল হোৱাৰ পিছতো মই একো ভিডিঅ'ই কৰা নাই। সেইকাৰণে ভাবিছোঁ আজি কৰোঁ। যোৱাকালি ভিডিঅ'টো দিলোঁ কাৰণে মনটোত বহুত শান্তি লাগিছে, কিবা এটা বজা মনৰ পৰা যোৱা যেন লাগিছে, গতিকে সেইটো দিলোঁ। সেইকাৰণে ভাবিলোঁ আজি আকৌ ভিডিঅ' ষ্টাৰ্ট কৰোঁ। মই এতিয়া মাহঁতৰ ঘৰত আছোঁ। মই এইবাৰ বহুত দিন থকাকৈ আহিছোঁ, মানে যোৱা ৰবিবাৰে আহিছিলোঁ, আজি ৰবিবাৰ, এসপ্তাহ হ'ল মই বিয়াৰ পিছত। এসপ্তাহ আজি প্ৰথম ইমান দিন থাকিলোঁ, বাকী 5 দিনমান আছোঁ চাগে লাষ্ট। তাতকৈ বেছি বিয়া যোৱাৰ পৰা থকা নাছিলোঁ, এইবাৰে থাকিলোঁ আৰু চাই লওঁ আৰু কেইদিনমান কিজানি থাকোঁৱে বা যাওঁৱে। গতিকে সেইকাৰণে মই ভাবিলোঁ আজি ব্লগটো আৰম্ভ কৰি দিওঁ আৰু আজি যাম আমি মামাহঁতৰ ঘৰত। মোৰ মামাহঁতৰ ঘৰত আমাক বিয়াৰ পিছত আজি প্ৰথম দাৱাত দিছে, সেইকাৰণে আজি যাম। এবাৰ গৈছিলোঁ বিয়াৰ পিছত, গোটেইবিলাকে যেতিয়া খানা খাইছিলে তেতিয়া মোকো মাতিছিলে, ময়ো গৈছিলোঁ। তেতিয়া মানে সেইটো বেলেগ আছিলে, গোটেইবিলাক আব্বাহঁতে গোটেইবিলাক মিলি পেলাই খানা খাইছিলে, কিন্তু এইবাৰ মামাহঁতৰ ঘৰৰ ফালৰ পৰা ঈদৰ দাৱাত দিছে, মোক মাতিছে। মোক মতাৰ কাৰণে আমাৰ ভনীয়েক গোটেইবিলাককে মাতিছে, গতিকে চববিলাকে আহিলে ভাল লাগে আৰু মামাহঁতৰ ঘৰত লগ পালে, যিহেতু বহুত দিনৰ মূৰত লগ পোৱা যায়। গতিকে মই আপোনালোকক দেখাম তাতে কি কি কৰোঁ। হাজবেণ্ডে ঘৰত আছে, তেখেতে ঘৰৰ পৰাই যাব, মোক আম্মাহঁতৰ গোটেইবিলাককে আব্বাই থৈ আহিব। এইকেইটা আমাৰ ঘৰৰ পোৱালি। বাজিছে 11টা আৰু আমি ওলাই মেলি ৰেডি, এতিয়া পূৰা ৰেডি আৰু এতিয়া যাওঁ, যাই পেলাই তাতে লগ পাই আছোঁ। এতিয়া আমাৰ ভাইটিহঁতে খানা খাব। হাই এভৰিওৱান, আজি মঙলবাৰ হয়, মই যোৱা ৰবিবাৰে ভিডিঅ' কৰিছিলোঁ, তাৰপিছত সোমবাৰে কৰা নাই, আজি আকৌ মঙলবাৰ, আজি ভিডিঅ' কৰিলোঁ। মানে একো নাথাকিলে ভিডিঅ' কৰিব মন নাযায়, এনেই ঘৰত শুই আছোঁ, সেইকাৰণে একো ভিডিঅ' কৰা নাই, ভাবিলোঁ আজি কৰোঁ। আজি এতিয়া মই যাব ওলাইছোঁ পেহীহঁতৰ ঘৰত, এতিয়া 1টা বাজিবৰে হ'ল আৰু মই যাম পেহীহঁতৰ ঘৰত। কাকাই নিব আহিছে, মোৰ হাজবেণ্ডৰ ফেমিলিটোক মাতিছে বিয়াৰ পিছত প্ৰথমবাৰ, গতিকে হাজবেণ্ডে স্কুলত গৈছে, তেখেতে আহিব আৰু আম্মা আহিব, সেইকাৰণে মই ভাবিছোঁ অলপমান আগতীয়াকৈ যাওঁ পেহীহঁতৰ ঘৰত, কাকাই নিব আহিছে, গতিকে এতিয়া যাওঁ। বাইদেউহঁতো আহিছে আৰু যিমান পাৰোঁ তাতে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। মামাহঁতৰ ঘৰত গৈ মানে আগতে ভিডিঅ' কৰিছিলোঁ, সেইকাৰণে এইবাৰ যাই ইমান এটা ভিডিঅ' নকৰিলোঁ, গোটেইবিলাকৰ লগতে তেনেকৈ ধেমালি কৰি থাকিলোঁ, গতিকে আজি যিখিনি পাৰোঁ মই ভিডিঅ' কৰিবলৈ চেষ্টা কৰিম, গতিকে চাই থাকক। তারপর পরি হয়েছে, আর ইয়া হালুয়া বানাইছিলে কাকাই, গাজর হালুয়া, ঠিক আছে বারো বেয়া লগা নাই, দেখাত হালুয়া চালুয়া বাজিছে 4:30 আৰু আমি যাবলৈ ওলাইছোঁ। দিনটো তেনেকৈ থাকিলোঁ, পেহীহঁতো যাব, মানে মোৰ ওচৰত যিটো পেহী আছে সেইটো পেহীও আহিছিলে, গতিকে পেহীও যাব, আম্মাহঁত আহিছিলে, আম্মাহঁতো যাবলৈ ওলাইছে, গতিকে আজি মই যাম যিহেতু। গোটেইবিলাকে ওলাই মেলি ৰেডি হ'লোঁ আৰু মই দেখুৱাই আছোঁ। যাওঁ দে আমি, বাই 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 দি বাই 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 বাই। এতিয়া মই ঘৰত যাব ওলাইছোঁ মাহঁতৰ ঘৰৰ পৰা, আৰু এইখিনি সময় যে কিমান কষ্টকৰ, ইমান দিন থাকি পেলাই যেতিয়া যাম তেতিয়া মনবোৰ নবহে। এতিয়া আহি পালোঁ ঘৰ আৰু আহিয়ে মোৰ একেবাৰে গৰম হৈ গৈছে ৰুম দেখি। আশা এয়ে কৰিছিলোঁ যে এনেকুৱা পাম ৰুম, কিন্তু ইমান বেছি যে লেতেৰা কৰিছে,
আপোনালোকক দেখাই আছোঁ ৰুমৰ অৱস্থা। অলপতে এইমাত্ৰ মই ৰুমবিলাক সাৰিলোঁ, সাৰি পেলাই অলপমান চাফা কৰি দিলোঁ বাৰু, কাৰণ মই একেবাৰে থাকিব পৰা নাই ৰুমটোত। সেইকাৰণে এতিয়া এইখিনি এইবাৰ কাপোৰ চাপোৰ গোটেই আছে, বিছনাখন একেবাৰে চাফাই কৰা নাই। তাৰপিছত এয়া চাওক, লৈ গৈছিলোঁ মাত্ৰ তিনিটা নেকি লৈ গৈছিলোঁ মাত্ৰ তিনিটা, তাৰপিছত আহি গ'ল ছয়টা একেলগে। তাৰপিছত এয়া কাপোৰ চাপোৰ আছিলে, গোটেইবোৰ এইবোৰ কিবাকিবি গিফ্ট আছিলে, এয়া তেনেকৈ আছে, ক'তো থোৱা নাই, নিজেও চোৱা নাই, কি ক'ম আৰু। আৰু আলনাৰ অৱস্থা, ল'ৰা মানুহ থাকিলে এই অৱস্থা হয়। ৰুম সাৰতে মোৰ একেবাৰে গৰম ধৰি অৱস্থা নোহোৱা হৈ গৈছে। এতিয়া মই ফেন অন কৰি পেলাই গোটেই ৰুমটো চাফা কৰিম, চাফা কৰি পেলাই কাপোৰ চাপোৰ জাপিম, তাৰপিছত আপোনালোকক লগ পাইছোঁ। আহিয়ে মানে বহুত সময় হ'ল, আহাৰ 5টামানতে আহিছিলোঁ, আব্বাই থৈ গৈছিলে, তাৰপিছত ধুনুক ল'লোঁ অলপ সময়, তাৰ লগতে কটালো আহিব পৰা সি আছিলে, গতিকে সি যোৱাৰ লগে লগে মই ৰুমটো চাফা কৰিলোঁ অলপমান। বহুত দিনৰ মূৰত দেখা নাই যে সিও, তাকো মই দেখা নাই, গতিকে বহুত মিছ কৰি আছিলোঁ, তাক বহুত টাইম ল'লোঁ, আৰু এতিয়া মই চাফা কৰি উঠোঁ। এভৰিওৱান, আজি এই ভিডিঅ'টো কিমান দিন পিছত কৰিছোঁ নাজানো আৰু। মই ঘৰৰ পৰা আহিলোঁ, তাৰপিছত কেইদিনমান থাকিলোঁ, তাৰপিছত আৰু ভণ্টিহঁতো আহিল, গতিকে তাহাঁতো আজি তিনিদিনমান হ'ল চাগে, তাহাঁতে আহিব। এতিয়া আমি যাম পেহীহঁতৰ ঘৰত, তাহাঁতেও যাব, আম্মাহঁতেও গোটেইবোৰেই যাব পেহীহঁতৰ, আৰু আমিও যাম। যাবলৈ ওলাইছোঁ এতিয়া 1টা বাজিলে, ভণ্টি মাদ্ৰাছাত গৈছে, তাই মাদ্ৰাছাৰ পৰা আহিলে, একেলগে যাম। আৰু এতিয়া যাবলৈ ওলাইছোঁ, ওলাই মেলি ৰেডি হৈছোঁৱে। ইমান দিন পিছত ব্লগ বনাই আছোঁ, মানে তেনেকৈ প্ৰপাৰ ব্লগ বনোৱা নাই, সেইকাৰণে ভাবিছোঁ আগৰ যিখিনি বনাইছোঁ আজিৰখিনিও একেলগে এড কৰি যাম, কি কি টুকুৰা টুকুৰিকৈ বনাই আছোঁ মই, গোটেইখিনি একেলগে এড কৰি দিম। তাৰপিছত এতিয়া যাওঁ পেহীহঁতৰ ঘৰত, আৰু যাই পেলাই মই তাতে থাকিম, কাৰণ হাজবেণ্ডৰ আছে অহাকালিৰ পৰা ইলেকশ্যন ডিউটি আছে, সেইকাৰণে মই তাতে দুদিন থাকিম, তাৰপিছত আপোনালোকক দেখাম কি কি কৰোঁ, চাই থাকক। আমি খাব লৈছো আম টেঙা, আৰু মুনু আৰু তাস্কিয়া তাতে খেলি আছে। হমনু এতিয়া বাইদেউয়ে আৰু পাৰি আছে আম, ইমানেই টেষ্টি লাগিছে, আমাৰ ইমানেই সহায় ধৰিছে, আকৌ পাৰিব গৈছে তাই এতিয়া। এইটো আম ইমান মিঠা, ইমান টেষ্টি, ইমান টেষ্টি আম। এতিয়া হৈছে গধূলি আৰু বাজিছে প্ৰায় 6টাই বাজিছে, 6টা বাজিবৰ হৈছে। এতিয়া আমি আম খাব ধৰিছোঁ পেহীহঁতৰ বাৰান্দাখনত, আমি গোটেইকেইটা বাইদেউ আমবোৰ কাটি আছে, এতিয়া আমি খাম। প্ৰথমতে দুটা খালোঁ, ইমান বেছি টেষ্টি লাগিছে, অলপো টেঙা চেঙা নাই, বহুত টেষ্টি লাগিছে, মানে অলপমান টেঙা আছিলে, খাৰ চাৰ দিয়াৰ পিছত টেঙা নোহোৱা হৈ গৈছে, গতিকে বহুত টেষ্টি লাগিছিলে, সেইকাৰণে এতিয়া আমি আকৌ খাম। তাই পাৰিছে, পাৰি পেলাই এতিয়া তাই কাটিব, তাৰপিছত আমি খাম। আলহীবোৰক নেদেখুৱালোঁ, চববিলাকে গ'ল, বহুত মানুহ হৈছিলে আৰু বতৰটো আন্ধাৰ আন্ধাৰ কৰিছিলে, কাৰণে ইমান এটা ভাল পৰিৱেশো হোৱা নাই, সেইকাৰণে নেদেখুৱালোঁ। আৰু গোটেইবোৰে গ'ল, এতিয়া মই থাকিম, মই দুদিনৰ কাৰণে থাকিব আহিছোঁ, বাইদেউহঁত আছে, তিনিওটা থাকিম, আৰু কিজানি ব্লগ বনাই যাম এইকেইদিন, গতিকে চাই থাকক। এভৰিওৱান, আজি প্ৰায় 3-4 দিনমান হ'ল পেহীহঁতৰ ঘৰত আছোঁ, আৰু এতিয়া আৰু দাৱাত আছে, এইকেইদিন দাৱাতে চলি আছে ঈদৰ পিছৰ পৰা, এতিয়া ঈদ আহিবৰে হ'ল, আৰু আজি যাম মই তাৱেহঁতৰ ঘৰত, মানে মোৰ আব্বাৰ সখীয়েকৰ ঘৰত, আজি তাতে দাৱাত দিছে, গতিকে এতিয়া তালৈকে যাম, হাজবেণ্ডে ইয়ালৈ নিব আহিব। মই এতিয়া ওলাই মেলি ৰেডি হ'লোঁ, আৰু ভণ্টিহঁতো আছিলে, গোটেইকেইটা পেহীহঁতৰ চব যাব আজি, আৰু ময়ো দেখাম তাতে যাই কি কি কৰোঁ, যদি পাৰোঁ ব্লগিং কৰিবলৈ, কাৰণ আৰু কোনোবা কোনোবা যাব, গতিকে লাজ লাগিব পাৰে, সেইকাৰণে যি অলপ অলপ পাৰি আছোঁ মই এইকেইদিনো ভিডিঅ' বনাই আছোঁ, গতিকে একেলগে মই আপলোড কৰি দিম। আৰু এতিয়া মই দেখা ৰ'ব আমাৰ কেঁচুৱাকেইটা, আমাৰ কলিজা দুটা খেলি আছে চুইমিং পুলত পানী নোহোৱাকৈ। মুনুৱে মই যাওঁ, যাম সঁচাকৈ যাম,
বাই বাই আৰু ই যাও দে মই যাও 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 কৈছে আই ডোন্ট কেয়াৰ উৰুই কৈছে আই ডোন্ট কেয়াৰ এতিয়া মই ৰেডি হ'লোঁ আৰু নিব আহি পাবই অলপ পিছত আৰু এইফালে বাইদেউহঁতে গোটেইকেইটাই বাচ্চাকেইটাৰ লগত খেলি আছে গতিকে মই চবকে নেদেখুৱা যেনেকৈ তেনেকৈ থাকে আৰু ঘৰত মানুহে শান্তি পাবৰ কাৰণে গতিকে তাহাঁতে কেমেৰাৰ আগত নোলাই মই নেদেখাওঁ আৰু এয়া মোৰ ফাইনেল লুক এতিয়া মই ঘৰত যাই পেলাই হিজাবখন চেঞ্জ কৰিম কেনেকুৱা লাগিছে আপোনালোকক আমি আৰু বাইদেউৱে আম চেলাই আছে এতিয়া আমি আম খাম এতিয়া মই ওলাই মেলি ৰেডি হ'লোঁ আৰু এইফালে লুকাই আছে এটা এতিয়া যাবলৈ ৰেডি হ'লোঁ ঘৰত আহি পেলাই আকৌ হিজাবখন চেঞ্জ কৰি ল'লোঁ অলপমান মিলা ধৰণৰ ল'লোঁ এতিয়া যাওঁ আৰু দুযোৰমান খাৰু পিন্ধি ল'লোঁ এয়া খাৰু পিন্ধি ল'লোঁ তাৰপিছত এতিয়া যাবলৈ ওলাওঁ আৰু এয়া বহুত লেতেৰা হৈ আছে পিছফালে বহুত লেতেৰা হৈ আছে কাৰণ মই যিহেতু ঘৰত নাছিলোঁ গতিকে এখেতৰ আৰু তেনেকুৱাই ন ল'ৰা মানুহবিলাক বহুতৰে মানে তেনেকুৱাই একো ভাল নকৰে যেনেকৈ তেনেকৈ থাকে আৰু সেইকাৰণে এনেকৈ আছে গতিকে এতিয়া আহি পেলাই সেই মই গোটেই চাফা কৰিব পাৰিম এতিয়া তাৰাতাৰি যাওঁ আম্মা ওলাই আছে আম্মাৰ ওলা হ'লে যাম ইমান দিনে ভিডিঅ' নিদিয়াৰ কাৰণটো মই নেক্সট ব্লগত ক'ম আপোনালোকক আৰু আজিৰ ব্লগটোত ইমানখিনি আছিলে বৰ বিশেষ একো ভিডিঅ' নকৰিলে কেনেকুৱা পালে কমেণ্টত জনাব যদি ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই